মাধুরিমা আগবাইছে অমৃতঞ্জন স্ট্রং ডাবল পাওয়ার গডরেজ ইজি উইন্টার ওয়াশ উলেন্স কহে রগ্রোমা টেক ইট ইজি রূপা টরিডো প্রিমিয়াম থার্মেলস পুরে পরিবার কে লিয়ে একনে স্টার একনিকা স্পেশালিস্ট হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি লিয়া আগরবত্তি টিভিএস আপাচি আরটিআর অমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিগো ফ্লোর কোট পেইন্টস ফ্ল্যামিঙ্গো আর সাইকেল পিওর আগরবত্তি নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে আয়ুৰ্বেদিক বিশেষজ্ঞ আচাৰ্য পংকজ পাঠক আৰু তেওঁৰ পৰা আয়ুৰ্বেদিক সমাধান যদি আপুনি আপোনাৰ বেমাৰ ল'বলৈ বিচাৰিছে তেনেহ'লে দেৰি নকৰিব সোনকালে ডাইল কৰক আমালৈ আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ পংকজ পাঠক ডাঙৰীয়া অনুষ্ঠানটিলৈ স্বাগতম জনাই আছোঁ আৰু বহুতো বিধান আমি এই সপ্তাহত আপোনাৰ পৰা লৈ আছোঁ আজি আমি জানিবলৈ বিচাৰিম সৰু সুৰা যিবিলাক ৰোগ হয় মূৰৰ বিষ চকুৰ সমস্যা স্মৃতি আমাৰ ভিজনটোক লৈ পেলাই যিটো সমস্যা হয় সেইটোক লৈ পেলাই কথা পাতিবলৈ বিচাৰিছোঁ প্ৰথমতে মূৰৰ পৰা আৰম্ভ কৰিছোঁ মূৰৰ বিষৰ বিভিন্ন কাৰণসমূহ কি কি থাকে মূৰৰ বিষৰ এনে সাধাৰণ সৰু সুৰা কাৰণ থাকে আপোনাৰ গেছৰ কাৰণে হ'ব পাৰে বা কিবা চাইনাছৰ কাৰণে হ'ব পাৰে মাইগ্ৰেইন থাকিব পাৰে এইবিলাক বা বহুত টেনচনৰ কাৰণে হ'ব পাৰে তো এইবিলাকৰ কাৰণে এইবিলাক কাৰণ হ'ব পাৰে গেছৰ কাৰণে যদি হৈছে গম পাইছে আপোনাৰ গেছ হৈ আছে পেটত মূৰৰ বিষ হৈ গৈছে তো সেই সময়ত যদি হৈছে তেতিয়া আপুনি গৰম পানী এক গিলাচ তাতে এক চামুচ যদি ঘিউ মিক্স কৰি খায় গৰমে গৰমে খায় গৰমে গৰমে খাই দিলে চাহৰ নিচিনা তেতিয়া মূৰৰ বিষ নোহোৱা হৈ থাকে আৰু যদি আপোনাৰ বেলেগ কিবা কাৰণ আছে মাইগ্ৰেইন আছে বা ৰ'দত ওলালে আপোনাৰ এনে বিষ খায় তেতিয়াহ'লে দুইটোপাল খাটি সৰিয়হৰ তেল যদি নাকত দিয়ে এইফালে দুইটোপাল এইফালে দুইটোপাল দুইফালে শুই থাকক অলপমান 10 মিনিটমান শুই যাওক ঠিক হৈ যায় লগে লগে হয় একেবাৰে সহজ উপায় আমি কথা পাতিম ফোন কল এটা ইতিমধ্যে আহিছে লৈ লৈছো হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে নমস্কাৰ মোৰ হাতৰ তলুৱাবোৰ বহি গৈছে আৰু আঙুলিও বেকা হ'ল তাতে কিবা হেৰি পাম নেকি আঙুলিবোৰ বেকা হৈ গৈছে আৰু হাতৰ তলুৱা মঙহটো বহি গৈছে মঙহটো বহি গৈছে হাতৰ তলুৱাত অৰ্থাইটিছ আছে নেকি আপোনাৰ নাৰ্ভৰ প্ৰব্লেম আছে কি কৰিব আপুনি নাৰ্ভৰ প্ৰব্লেমৰ কাৰণে অপৰাজিতা ফুলৰ পাতটো খাব পাৰে অপৰাজিতা ফুলৰ পাত কি কৰিব আপুনি 20টামান ল'ব 20টামান লৈ পেলাই কি থেতেলি পেলাই এগিলাচ পানীত ভালকৈ উতলাই চেটি লৈ ৰাতিপুৱা খাব এনেকৈ আপুনি এমাহ ডেৰমাহমান খাওক নাৰ্ভৰ প্ৰব্লেম ঠিক হৈ যাব যদি আপোনাৰ আঙুলি হাড়ৰ লগত একেলগে বেকা হৈ গৈছে তেতিয়াহ'লে অৰ্থাইটিছ হ'ব পাৰে তেতিয়াহ'লে আপুনি মেথি গুটি খাব পাৰে আৰু নাৰ্ভৰ যদি প্ৰব্লেম হৈছে তেতিয়াহ'লে আপুনি অপৰাজিতা পাতটো খাব হয় ধন্যবাদ ফোনটোৰ বাবে হয় আমি মূৰৰ বিষৰ কথা পাতি আছিলোঁ এই মূৰৰ বিষৰ সমস্যাৰ সমাধানৰ কাৰণে আৰু কি কি কৰিব পৰা যায় মূৰৰ বিষৰ সমস্যা সমাধানৰ কাৰণে আৰু যদি এনে কিছুমান মানুহৰ কি এনে ফাটি যাওঁ যাওঁ কৰি থাকে তেনেকুৱা বহুত মানুহে মোক কয় ফাটি যাওঁ যাওঁ কৰে এনে ঔষধ নোখোৱাকৈ ঠিক কৰিব পাৰি অলপ যদি আপুনি ৰাতি যেতিয়া বিষায় অনুলম বিলম্ব কৰক অলপ টাইম বা ৰাতিপুৱা নিয়মিত অনুলম বিলম্ব কৰক এনেকৈ দীঘল দীঘল কৰি কৰক 5 মিনিটৰ পৰা 10 মিনিট কৰক মূৰৰ বিষ নহয় যে একেবাৰে সহজ উপায় আৰু এইবাৰ আহোঁ আমাৰ দৃষ্টিশক্তিলৈ আমাৰ চকুৰ ভালে ৰখাৰ কাৰণে বা দৃষ্টিশক্তি অটুট ৰখাৰ কাৰণে আমি কি কৰিব পাৰোঁ চকুৰ দৃষ্টিশক্তি বঢ়োৱাৰ কাৰণে আপুনি বহুতবিধ বস্তু আছে ঘৰুৱা বস্তু আটাইতকৈ সহজ উপায় হ'ল লালটি বাহিলে লালটি লগাব পাৰে ৰাতিপুৱা উঠিব উঠি আঙুলি ভৰাব এনেকৈ কাজলৰ নিচিনা এনেকৈ লগাব নিয়মিত লগাওক এমাহ ডেৰমাহমান কৰিলে আপোনাৰ চকুৰ দৃষ্টিশক্তি বাঢ়ি যায় তাৰপিছত এইটো যদি বেয়া পাইছে তেতিয়াহ'লে কেশৰটো খাব পাৰে যিটো কাশ্মীৰী কেশৰ বুলি কয় সেইটো কাশ্মীৰী কেশৰ অকণমান লৈ এগিলাচ পানীত উতলাই পেলাই সেই পানীটো ৰাতি শোৱাৰ সময়ত খাওক আৰু এটা কৰিব পাৰে ত্ৰিফলা পানী মানে আমলখি শিলিখা ভোমোৰা লৈ পেলাই অলপমান থেতেলি ল'লে হ'ল থেতেলি লৈ এগিলাচ পানীত তিয়াই থ'লে হ'ল ৰাতি ৰাতিপুৱা উঠি সেইটো পানী চেকি লৈ চকুত মাৰিলে হ'ল ডেৰমাহ দুমাহমান মাৰিলে চকুৰ দৃষ্টিশক্তি আহি যায় চকুৰ বিভিন্ন বেমাৰ চকুৰে পানী ওলাই থকা চকু ৰঙা পৰা খোজাই থকা এইবিলাকো নোহোৱা হৈ যায় লগে লগে নিশ্চয় কাণৰ যিসকলৰ কাণৰ বিষৰ সমস্যাটো বহুতে ভোগে গতিকে তেওঁলোকে কি কৰিব পাৰে
কানৰ বিখৰ কাৰণে আপুনি কানত মিঠাতেল দিব পাৰে এক টোপাল দুই টোপাল কৰি দিব পাৰে নাকত যদি ঘিউ দিয়ে তথাপিও কাণৰ বিষ নোহোৱা হৈ যায় ৰাতিপুৱা উঠি অনুলম বিলম কৰক অনুলম বিলম কৰাৰ লগতে আৰু এটা এনেকৈ নাকত টিপি ধৰক টিপা মাৰি ধৰি পেলাই ফুলাই কাণেৰে বতাহ উলিয়াওক এনেকৈ কৰক সত্তৰ আশীবাৰ কৰক কাণৰ বিষ নোহোৱা হৈ যাব বহুত সোনকালে দিনে সত্তৰ আশীবাৰ সময় লাগিব আপুনি আজি কৰিছে ফলতকৈ ইনষ্টেণ্ট ৰিলিফ নাপায় ইনষ্টেণ্ট ৰিলিফ নাপায় সেইকাৰণে আপুনি এইবিলাক হয়তো বিশ দিন পঁচিছ দিন বা কেতিয়াবা তিনিমাহো লাগিব পাৰে কৰোঁতে গতিকে সেয়া উপায় কৰিব পাৰে আৰু চাইনাছৰ সমস্যাটো বহুতে ভোগে চাইনাছৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সমাধান পোৱা যাব চাইনাছৰ কাৰণে মিঠাতেল দিব পাৰে মিঠাতেল দুই টোপাল নাকত দিলে ঠিক হৈ যায় বা আপুনি এইটো দিব পাৰে জিকাৰ গুটিৰ ৰস কোমলীয়া গুটিটো ল'ব ৰস উলিয়াব দুই টোপাল নাকত দিয়ক নিয়মিত এমাহমান দিয়ক ঠিক হৈ যায় প্ৰত্যেকদিনে দিব লাগিব প্ৰত্যেকদিনে দিয়ক আটাইতকৈ সহজ হ'ল মিঠাতেলটো মিঠাতেল দিলে আপোনাৰ চাইনাছ ঠিক হয় মূৰৰ বিষ ঠিক হয় চকুৰ বিষ থাকিলে ঠিক হয় কাণৰ বিষ থাকিলে ঠিক হয় আৰু আটাইতকৈ ভাল হ'ল ঘিউ আটাইতকৈ সহজ মিঠাতেল আটাইতকৈ ভাল ঘিউ ঘিউ যদি দিয়ে আৰু তাৰ লগত বহুত ধৰণৰ বেমাৰ ঠিক হৈ যায় আপোনাৰ টোপনি আহে ভাল টোপনি আহিব আৰু এনে কিবা চিন্তা ভাৱনা এইবিলাক আমাৰ ডিপ্ৰেশ্যন সেইবিলাকৰ কাৰণে বিৰাট ভাল গতিকে সেয়া দিহা ল'ব পাৰে এতিয়া নাকৰ যি কথা পাতি আছোঁ যিহেতু আৰু এটা কথা জানিবলৈ বিচাৰিম নাকৰ পৰা তেজ ওলোৱা বহুত সমস্যা থাকে বহুতৰ তেনেকুৱা ধৰণৰ সমস্যা থাকে মাজে মাজে শুনিবলৈ পোৱা যায় যে মোৰ নাকৰ পৰা তেজ ওলায় গতিকে সেই ক্ষেত্ৰত কি কৰিব পাৰে তেওঁলোকে তাৰ কাৰণে ডালিমৰ কলিৰ ৰসটো দিব পাৰে ডালিমৰ কলি লৈ চেপি লৈ পেলাই ৰস উলিয়ালো দুই টোপাল নাকত দিলে হ'ল নিয়মিত দিয়ক 10-15 দিন ঠিক হৈ যায় এতিয়া আহোঁ নাকৰ পৰা আমি দাঁতলৈকে বা মুখৰ সমস্যালৈকে দাঁতৰ গুড়ি কেতিয়াবা ঢিলা হয় বা অকণমান দাঁতৰ গোন্ধ বা দাঁত লৰা যিটো সমস্যা থাকে বা গুড়িবিলাক মজবুত হোৱাৰ কাৰণে আমি কি কৰিব পাৰোঁ তাৰ কাৰণে আপুনি এটা প্ৰাকৃতিক বস্তু ব্যৱহাৰ কৰিব লাগিব নিমখ হালধি মিঠাতেল তিনিটা বস্তু হাতত লওক লৈ আঙুলিৰে দাঁত খুৱাওক এসপ্তাহত দাঁতৰ গুড়িবিলাক মজবুত হৈ যাব নিয়মিত আপুনি যদি মিঠাতেলেৰে দাঁত খুৱায় একদম সেই দাঁত কেতিয়াও নহৰিব নলৰে আমি আৰু জানি মুখৰ সমস্যাৰ সমাধান ল'ম ফোন কল আহিছে ফোন কল লৈ লৈছো হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই ক'লো আপোনাৰ এই বিনোদ বাই ক'লো ইয়াৰ পৰা আপোনাৰ দেখা পৰা ক'ব কি জানিবলৈ বিচাৰিছে মই আপোনাৰ মোৰ অকণ অসুবিধা এটা হৈছিল তাৰমানে আপোনাৰ এই যিটো কাঠ আছিলা বুলি কয় হয় আপুনি এটা কাম কৰিব এৰাপাতৰ ঠাৰি ল'ব এৰাপাতৰ ঠাৰি পাতত যিটো ঠাৰি থাকে সেইটো ল'ব লৈ চূণৰ পানীত ডুবাব অকণমান চূণ লগা কৰি চূণৰ পানীত ডুবাব য'ত আঁচনি আছে তাতে এনেকৈ ঘঁহিব 25-30 বাৰমান ঘঁহক আজি যদি একেদিনা যদি নোলায় 3-4 দিন ঘঁহাওক ওলাই যাব হয় ক'ব চুলি সৰিছে তাৰমানে চুলি সৰিছে চুলি সৰাৰ কাৰণে আপুনি গা ধোৱা নিয়মটো পালন কৰিব গা ধোৱাৰ আগতে পোনপ্ৰথমে ভৰিত পানী ঢালিব আঁঠুৰ ওপৰত তাৰপিছত বাওঁ কান্ধত তাৰপিছত সোঁ কান্ধত তাৰপিছত মূৰত ঢালিব এইটো সূত্ৰ পালন কৰি থাকিব তাৰপিছত আপুনি কি কৰিব পাৰে মেথি গুটিটো লগাব পাৰে মেথি গুটি 2 চামুচ ৰাতি 1 গিলাচ অলপ পানীত তিয়াই থৈ দিব ৰাতিপুৱা উঠি সেইখিনি পিচি পেলাই মূৰত লগাওক 1 ঘণ্টামান থাকিব দিয়ক সপ্তাহত দুদিন দুদিন কৰক এনেকৈ এমাহমান কৰিলে ঠিক হৈ যাব চুলি সৰা বন্ধ হৈ যাব চুলি পকাও বন্ধ হৈ যায় আমি আশা কৰিছোঁ আপুনি সমাধান পালে বুলি আমি আপুনি গা ধোৱাৰ নিয়মটোৰ কথা ক'লে গা ধোৱাৰ নিয়মটোৰ বিশেষ যিটো আপুনি ক'লে যে প্ৰথমতে ভৰি তাৰপিছত আমি ষ্টেপ বাই ষ্টেপ তেনেকৈ যাব লাগে তাৰ বিশেষ কিবা কাৰণ থাকে নেকি আছে বিশেষ কাৰণ কেনেকুৱা হয় আমাৰ শৰীৰৰ গোটেই গৰমটো আমি বাতৰ স্থান বুলি কওঁ গৰম বাতৰ স্থান কলাফুল কলাফুলত গৰমটো থাকে মানুহ মৰিলে কলাফুল পোনপ্ৰথমে ঠাণ্ডা হয় তো ধৰি লওক এতিয়া কেনেকুৱা হয় আমাৰ চিষ্টেমটো আমি বৰফ এডোখৰ এনেকৈ হাতেৰে ধৰিলোঁ হাতখন ঠাণ্ডা হ'ল এৰিলোঁ হাতখন গৰম হৈ গ'ল লগে লগে এই গৰমটো আমাৰ কলাফুলৰ পৰা ওপৰত উঠি আহে তো এতিয়া কেনেকুৱা হয় আপোনাৰ ধৰক কেতিয়াবা মূৰৰ বিষ হৈছে আপুনি প্ৰমাণ চাই ল'ব মূৰৰ বিষ হৈছে আপুনি কলাফুলত অলপ টাইম 5-10 মিনিট টিপি থাকক মূৰৰ বিষ ঠিক হৈ যায় এতিয়া কি হ'ল ইয়াৰে গৰমটো ওপৰলৈ গুচি আহে আপুনি গা ধুলে পোনপ্ৰথমে মূৰত পানী ঢালিলে দিয়াৰ লগে লগে গৰমটো মূৰটো ঠাণ্ডা হোৱাৰ লগে লগে মূৰটো গৰম কৰিব ওপৰত গৰমটো আহি যাব যেতিয়া মূৰটো গৰম হৈ যাব তেতিয়া আপোনাৰ চব গোটেই শৰীৰ গৰম হৈ যাব শৰীৰটো প্ৰথমে কি হয় এইবিলাকৰ কাৰণে সৰু সৰু লক্ষণ দেখা দি থাকে চুলি সৰা আৰম্ভ কৰিব চুলি পকা আৰম্ভ কৰিব এইবিলাক মানুহে ইগনোৰ কৰি থাকে এদিন গৈ গৈ পেলালে পুৰা টকলা হৈ যায় বেছি হৈ যায় আমি কথা পাতিম আৰু বহুতো কথা জানিম কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰী
বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো মাধুৰিমাত আজি আমাৰ হৈতে আছে আয়ুৰ্বেদিক বিশেষজ্ঞ আচাৰ্য পংকজ পাঠক আহকৰ হৈতে আমি পুনৰ কথা পাতো আপুনি চুলি খৰা যেটো সমস্যাটো কলে মই এখিনিতে জানিবলৈ বিচাৰিম যে পুৰুষসকলৰ ক্ষেত্ৰত চুলি খৰা বা টকলাৰ যেটো সমস্যাটো হয় সেইটো খুব আগতীয়াকে হয় মহিলাসকলতকে বহুত আগত হয় তাৰ কিবা বিশেষ কাৰণ থাকে নেকি বিশেষ কাৰণ আছে সেই কাৰণে ধৰি লওক পুৰুষসকলে কিছুমান নিয়ম নীতি নামানে মহিলাসকলে যিমান আধুনিক হলেও কিছুমান নিয়ম নীতিৰ মাজত চলিব লগা হয় যাৰ কাৰণে মহিলাসকলে এতিয়ালৈকে টকলা খোৱা নাই আৰু বাচি আছে ধৰক কেনেকুৱা হয় পুৰুষ মানুহ এজন গা ধুইছে ফটাফট শ্বাৱাৰ খুলি দিব বা বাল্টিঙেৰে পানী উঠাই খোৱাৰ পৰা মূৰত ঢালি দিব এইখিনি কৰে বেলেগ একো নাই মহিলাসকলক কেনেকুৱা হয় আপুনি গা ধুব গৈছে প্ৰথমে অলপ চলপ কাপোৰ চাই নিজৰ যিখিনি আছে সেইখিনি ধুব লগা হয় তেতিয়া কাপোৰখিনি ধুব তেতিয়া ভৰিত পানী লাগিব তো ভৰিত পানী লাগিলে গৰমটো নোহোৱা হৈ যায় শৰীৰৰ গৰমটো কমি যায় গৰমটো তলৰ মুখে তলফালে গুচি গ'ল তো মূৰটো সেই হ'ব নাপায় লাহে কৰি তাৰ পিছতহে গা ধোৱা সেইকাৰণে মহিলাসকল টকলা নহয় গতিকে সেই নিয়মটোৰ কাৰণে আচলতে এনেকুৱা সমস্যাবিলাক পুৰুষৰ ক্ষেত্ৰত বেছিকে দেখা যায় আজি নিশ্চয় মোৰো ভাল লাগিছে জানি সমস্যা ইমান দিনে জনা নাছিলোঁ সেই কথাটো আজি আপোনাৰ পৰা জানিলোঁ আমি পুনৰ আহিছোঁ মুখৰ বিষয়টোলৈ যে মুখৰ দাঁতৰ কথাটো আপুনি ক'লে বহুতে কোৱা শুনা পাওঁ যে মুখখন গোন্ধায় তেওঁলোকৰ আৰু সেইটোৰ কাৰণে কি হয় তেওঁলোকে কথা পাতিবলৈ বা তেনেকুৱা ধৰণৰ ডিস্কাশ্যনবিলাকত ভাগ ল'বলৈ খুব অসুবিধা পায় পটককৈ কাৰোবাৰ আগত ওলাই গৈ পেলাই কথা পাতিবলৈ তেওঁলোকে অসুবিধা পায় গতিকে তেওঁলোকৰ ক্ষেত্ৰত আপুনি কি সমাধান দিব মুখৰ গন্ধ দুই তিনিটা কাৰণত হ'ব পাৰে এটাতো পায়েৰিয়া থাকিব পাৰে দাঁতৰ দাঁতৰ তেজ জ্বলোৱা পুজলোৱা এইবিলাক বেমাৰ থাকিব পাৰে আনটো বদ হজমৰ কাৰণে হয় যদি পেটত ভাত পচিছে খাদ্য হজম হোৱা নাই পচিছে তেতিয়া সেই গন্ধটো গন্ধ ওলাব যেনেকৈ ভাত বাহিৰত পচিছে খাদ্য গন্ধ ওলাব ঠিক তেনেদৰে পেটতো যদি পচিছে হজম হোৱা নাই বদ হজম হৈছে তেতিয়া মুখেৰে গন্ধটো ওলাব সৰুৰে পৰা গন্ধ ওলায় ঘামৰ পৰা গন্ধ ওলায় তো সেই সময়ত যদি পায়েৰিয়া হৈছে বা দাঁতৰ তেনেকুৱা তেজ পুজলা বেমাৰ আছে তেতিয়াহ'লে আপুনি হালধি মিঠাতেল আৰু নিমখ এই তিনিটা মিশ্ৰণে দাঁত ঘঁহিলে বহুত সোনকালে ঠিক হৈ যায় পেটত যদি প্ৰব্লেম আছে তেতিয়াহ'লে নিয়মিত ত্ৰিফলা খাওক ত্ৰিফলা এক চামুচ এক গিলাচ গৰম পানীত মিক্স কৰি পেলাই ৰাতি শোৱাৰ সময়ত খাই থাকক তেতিয়াহ'লে বহুত সোনকালে আপোনাৰ বদ হজমৰ প্ৰব্লেমৰ পৰা মুক্তি পাব ভাত ভালকৈ চবাই চবাই খাওঁ পানী খাই খাই ভাত নিগিলিব এইবিলাক নিয়ম নীতি পালিলে চলক ঠিক হৈ যাব বহুত সোনকালে আচ্ছা এতিয়া আমি জানিবলৈ বিচাৰিম যিটো বহুতৰে থাইৰয়ড বা চুগাৰ বা ডায়েবেটিছ যিটো হয় সেইবিলাক সমস্যা থাকে বা প্ৰেছাৰৰ সমস্যা থাকে তেওঁলোকে কি কি কৰিব পাৰে থাইৰয়ডৰ কাৰণে আপোনালোকে থাইৰয়ডৰ কাৰণে পোনপ্ৰথমে হেৰি কৰিব লাগিব খাব পাৰে ধনিয়া গুটিটো খাব পাৰে বা ধনিয়া কেঁচা ধনিয়াটো খাব পাৰে হাইপাৰ হাইপ' যিকোনো থাইৰয়ডৰ কাৰণে ধনিয়া গুটিটো বিৰাট ভাল এক চামুচ ধনিয়া গুটি এক গিলাচ পানীত ভালকৈ উতলক চেক লৈ খাওক ৰাতিপুৱা পুৱা বিছ দিন খালে ঠিক হৈ যায় ফোন কল এটা আহিছে আমি লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে ক'লে ক'ব কি জানিবলৈ বিচাৰিছে গতিকে তেওঁৰ বংশগত তেওঁৰ দেউতা বা মাৰ ফালৰ পৰা ডায়েবেটিছটো আছে চুগাৰৰ সমস্যা আছে গতিকে তেওঁৰ এতিয়ালৈকে হোৱা নাই কিন্তু তাৰ পৰা কেনেকৈ বাচি থাকিব আপুনি খোৱা খাদ্য নিয়মবিলাক মানি চলি থাকক ৰাতি দেৰি কৰি খাদ্য নাখাব সোনকালে খাদ্য খাব আৰু বাহিৰা বস্তুবিলাক যিমান পাৰে কমাই দিব এটা মিশ্ৰণ আপুনি বনাই খাই ল'ব মেথি গুটি 250 গ্ৰাম জনিগুটি 100 গ্ৰাম 50 গ্ৰাম কালজিৰা এই তিনিটা বস্তু ভাজি লৈ গুড়ি কৰি টেমাত ভৰাই থৈ দিব আৰু তাৰ পৰা এক চামুচ ভাত খোৱাৰ পিছত ৰাতি শোৱাৰ সময়ত খাই শুই যাব তেনেকৈ খাওঁ সৰু বেয়া বস্তুবিলাক ওলাই যাব 3 মাহ খাই এমাহ বন্ধ কৰি আকৌ আৰম্ভ কৰিব পাৰে এনেকৈ কৈ থাকক আপোনাৰ হোৱাৰ চান্সটো কমি থাকিব আৰু এইখিনিতে আৰু এটা কথা জানিবলৈ বিচাৰিম আপুনি এইখিনি দিহা দিলে কিন্তু বহুতে কোৱা শুনা পাওঁ যে যদি যদি কাৰোবাৰ জেনেটিক হয় বংশগতভাৱে যদি চলি আহিছে তেনেকুৱা ধৰণৰ চুগাৰৰ যিটো বা ডায়েবেটিছৰ যিটো সমস্যা সেই ক্ষেত্ৰত তেওঁলোকক দিহা দিয়া শুনা পাওঁ যে আপোনালোকে চেনি নাখাব গতিকে সেই ক্ষেত্ৰত আপুনি কি ক'ব চেনিটো বা মিঠা বস্তুটো খাবলৈ খুব মানা কৰে সেইটোৱে কিমান কাম কৰে আয়ুৰ্বেদত কি কৈছে মধুৰম ৰসম অমৃতম তুল্যম মধুৰ ৰস অমৃতৰ সমান আপোনাৰ শৰীৰ যদি মধুৰ ৰস নাপায় পোনপ্ৰথমে সেই মানুহজনৰ ইম্পৰ্টেঞ্চি আহিব তাৰপিছত আৰু বহুতবিলাক বেমাৰ আহিয়ে থাকিব আপুনি কিডনি বেয়া হ'ব চকু বেয়া হ'ব বহুত সোনকালে এইবিলাক বেয়া হৈ যাব তো মিঠা খালে ডায়েবেটিছ নহয় ডায়েবেটিছ হোৱা মানুহে মিঠা খাব নোৱাৰে যেনেকৈ ধৰি লওক আপুনি খৰা খোজকাঢ়াৰ ফলত খৰা নহয় খৰা হ'লে খোজকাঢ়িব নোৱাৰে তেনেকুৱা মিঠা খাব পাৰে ডায়েবেটিছ ৰোগীয়েও প্ৰাকৃতিক মিঠাবিলাক খাব পাৰে যিবিলাক অপ্ৰাকৃতিক যেনে চেনি
আপোনাৰ দোকানৰ মিঠাই বস্তু বা চকলেট জাতীয় সেইবিলাক বস্তু লোকচান কৰে আপুনি মৌ খাইছে আপোনাৰ লোকচান নকৰে যিটো প্ৰাকৃতিক মৌ সেইটো লোকচান নকৰে কুঁহিয়াৰ ৰসে আপোনাৰ লোকচান নকৰে আৰু গুড়ে আপোনাৰ লোকচান নকৰে এইবিলাক প্ৰাকৃতিক মিঠাই কেতিয়াও লোকচান নকৰে আপোনাৰ যিবিলাক বনোৱা হয় মানুহে বনায় সেইবিলাকে লোকচান কৰে আৰ্টিফিচিয়েলখিনিয়ে অকণমান লোকচান কৰে হয় আমি কথা পাতিম আৰু বহুতো কথা জানিম পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময়তে বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে আয়ুৰ্বেদিক বিশেষজ্ঞ আচাৰ্য পংকজ পাঠক ডাঙৰীয়া আহক তেওঁৰ সৈতে আমি পুনৰ কথা পাতোঁ হয় আমি চুগাৰৰ কথা জানিলোঁ কি কি খাব লাগে বা কি কি খাব নালাগে বা আগতীয়াকৈ আমি কিদৰে সাৱধান হৈ থাকিব পাৰোঁ খোৱা লোৱাৰ ক্ষেত্ৰত কি কি কৰিব পাৰোঁ আমি কথা পাতি আছিলোঁ থাইৰয়ডৰ বিষয়ে থাইৰয়ডৰ বিষয়ে আপুনি বিধান দি আছিলে সেই বিষয়ে পুনৰ জানিবলৈ বিচাৰিম থাইৰয়ডৰ কাৰণে ধনিয়া গুটিটো খাব পাৰে বা ধনিয়া পাতটো খাব পাৰে ধনিয়া গুটি এক চামুচ এগিলাচ পানীত ভালকৈ উতলাই লওক চেকি লৈ খাওঁ ৰাতিপুৱা খাওঁ খালি পেটত বেছি পঁচিছদিন খালে হাইপাৰ হাইপ যিকোনো থাইৰয়ড নৰ্মেল হৈ যায় সেইটো খাব পাৰে সেইটো কৰিব পাৰে এতিয়া আহোঁ আমি প্ৰেচাৰটোৰ কাৰণে কি কি কৰিব পাৰে প্ৰেচাৰ হাই প্ৰেচাৰৰ কাৰণে পোনপ্ৰথমে গা ধোৱা নিয়মটো পালন কৰিব আমি কথা পাতিম আৰু জানিম ফোন কল এটা আহিছে হেল্ল' নমস্কাৰ কোনে কৈছে ক'ব সঞ্জয় কি জানিবলৈ বিচাৰিছে একচুৱেলি বাইদেউ মোৰ তোমাৰ দেউতাৰো এজমেটিক ট্ৰাবল আছিলে মোৰো এজমেটিক ট্ৰাবল আছে আমাৰ ঘৰতে বংশগতভাৱে এজমাটো আছে তাৰ কিবা বিধান আছে নেকি চাওক আপুনি সেই কৰিব পাৰে ডালচেনি গুড়িটো খাব পাৰে মৌৰ লগত আপুনি 2 গ্ৰাম হয় ডালচেনি গুড়ি কি কৰিব আধা চামুচ ল'ব 2 গ্ৰাম আধা চামুচ ডালচেনি গুড়িৰ লগত মৌ 1 চামুচ মিক্স কৰিব 1 চামুচ মৌ মিক্স কৰি ল'ব এনেকৈ হাতত মিক্স কৰিব চেলেকি চেলেকি খাব ৰাতিপুৱা এবাৰ খাওঁ গধূলি এবাৰ খাওঁ ঠিক হৈ যাব এনেই খাব পাৰে খালী পেটত বা ভৰ পেটত তেনেকুৱা একো নাই মৌ আৰু ডালচেনি একো লোকচান নকৰে যেতিয়া তেতিয়াই খাব পাৰে কিন্তু ৰাতিপুৱা আৰু গধূলি মনত ৰাখিব গতিকে সেয়া কৰিলে নিশ্চয় তেওঁ ভাল ফল পাব আমি পুনৰ আহিছোঁ প্ৰেচাৰৰ সমস্যাটোলে উচ্চ ৰক্তচাপৰ সমস্যাটোলে কি কৰিব লাগিব তাৰ কাৰণে উচ্চ ৰক্তচাপৰ কাৰণে পোনপ্ৰথমে গা ধোৱা নিয়মটো পালন কৰিলে হ'ল গা ধোৱা নিয়ম গা ধোৱাৰ আগতে ভৰিত পানী ঢালিব বাওঁকান্ধত সোঁকান্ধত তাৰপিছত মূৰত ঢালিব এইটো নিয়ম পালন কৰি থাকক ৰাতিপুৱা উঠি যদি 4-5 ফুট নহৰু চবাই চবাই খায় তেতিয়াহ'লে দিনটোৰ কাৰণে ছেফ হৈ থাকে কোনো হেৰি হোৱাৰ চান্স নাথাকে আৰু ঔষধ হিচাপে আপুনি অৰ্জুন ছালৰ গুড়ি খাব পাৰে অৰ্জুন ছালৰ গুড়ি 1 চামুচ কৰি 1 গিলাচ গৰম পানীত মিক্স কৰি ৰাতি শোৱাৰ সময়ত খাওক বা ৰাতিপুৱাও খাব পাৰে পানীলাউৰ ৰসটো বিৰাট ভাল পানীলাউৰ ৰস কি কৰিব পানীলাউ আনিলে 100 গ্ৰাম কাটি উলিয়াই গৰম পানীত ধুই লৈ জুচ উলিয়াওক খোৱাৰ আগতে অকণমান চেলেকি চাওক তেনেকৈ নিয়মিত এমাহ ডেৰমাহমান খালে নৰ্মেল হৈ থাকে কিন্তু আপুনি চাহটো কমাই দিব লাগিব যিমান পাৰে চাহ বন্ধ কৰিব লাগিব নিমখ বন্ধ কৰিব লাগিব ডালদাৰ বস্তু ময়দাৰ বস্তু এইবিলাক বন্ধ কৰিব লাগিব নৰ্মেল হৈ থাকিব হয় এতিয়া পুনৰ ডায়েবেটিছৰ কথা জানিবলৈ বিচাৰিম ডায়েবেটিছ ৰোগীসকলে আৰু কি কি কৰিব পাৰে ডায়েবেটিছ এনে একো ঔষধ নোখোৱাকৈও ঠিক কৰি ৰাখিব পাৰি খোৱা খাদ্যৰ নিয়মবিলাক মানি থাকিব লাগিব আপুনি মই যিবিলাক দিনচৰ্চা কৰি থাকোঁ ৰাতিপুৱা উঠি পানী খাব লাগিব তাৰপিছত ৰাতিপুৱা ৰজাৰ খাদ্য দুপৰীয়া প্ৰজাৰ খাদ্য গধূলি ভিক্ষাৰী খাদ্য মানে অলপ চলপ কিবা খালে হ'ল গধূলি বাদ দি যদি ৰাতি খাইছে তেতিয়াহ'লে আপুনি ঔষধ খাবই লাগিব আৰু ঘৰুৱা ঔষধ যদি লাগে তেতিয়াহ'লে ঘৰুৱা হিচাপে আপুনি কি খাব পাৰে মেথি গুটি খাব পাৰে মেথি গুটি 1 চামুচ 1 গিলাচ গৰম পানীত ৰাতি তিয়াই থৈ ৰাতিপুৱা সেইখিনি চবাই চবাই খাব পাৰে পানীখিনিও খাব পাৰে নৰ্মেল হৈ থাকিব 2টা কৰি নন্তৰা ফুলৰ ফুল চবাই চবাই খাব পাৰে নৰ্মেল হৈ থাকিব আৰু আহঁতৰ পাত কঁঠালৰ পাত বেছি যদি হয় 200-300 তেনেকৈ থাকে 200-300 ভিতৰত থাকে তেতিয়াহ'লে আহঁতৰ পাত খাব পাৰে কঁঠালৰ পাত খাব পাৰে ডালিমৰ পাত খাব পাৰে আহঁতৰ পাত 20টামান লৈ থেতেলি বা এনে 2 গিলাচ পানীত উতলাই পানী কমাই কমাই 1 কাপমান হ'লে সেইটো ৰাতিপুৱা খালী পেটত খাই দিয়ক বহুত সোনকালে নৰ্মেল হৈ যাব কঁঠালৰ পাতো খাব পাৰে 8-10টা কঁঠালৰ পাত একেধৰণে পানীত উতলাই পেলাই খাওক নৰ্মেল হৈ থাকিব কিন্তু নিয়মটো কৰি থাকিব লাগিব নিয়মটো মানি থাকিলে আপোনাৰ এইবিলাক খাব নালাগে গতিকে এইখিনি নকৰাকৈও আমি যদি নিয়মটো যদি মানি চলোঁ এইখিনি নকৰাকৈও আমি স্বাস্থ্যৱান হৈ থাকিব পাৰোঁ এতিয়া আমাৰ হাতত সময় নাই আপুনি আহিলে আমাক বহুখিনি আয়ুৰ্বেদিক বিধান আপুনি দিলে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আজিলৈ আপোনাৰ ওচৰৰ পৰা বিদায় লৈছোঁ
প্রিয়দর্শক এয়া আছিল আমার আজির অতিথি তেওঁপৰা বহুতো বিধান আপোনালোকেও পালে বুলি আশা ৰাখিছোঁ পিছে আজিলে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই আজিলে এইখিনিতে সামৰি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ্ব উলেন্স কাহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে একনে ষ্টাৰ একনিকা স্পেচিয়েলিষ্ট Hawkins Pressure Cooker, Unwanted 21 Days Garb Nirodhak Goli, Lia Agarbatti, TVS Apache RTR, Amul, The Taste of India, Indigo Floor Coat Paints, Flamingo, Arup, Cycle Pure Agarbatti.